নমস্কাৰ সকলোকে। এয়া আজি আমি বৰদোৱালৈ আহিছোঁ। আমাৰ ঘৰৰ সপৰিয়ালে আহিছোঁ দেই। এয়া চাওকচোন, এতিয়া আমি নামঘৰৰ অভিমুখে আগবাঢ়ি আছোঁ। বহুত দিন বৰদোৱালৈ যাম বুলি যাব পৰা নাছিলোঁ। সেয়ে আজি সময় সুবিধা মিলাই সকলোৱে মিলি বৰদোৱালৈ আহিছোঁ। এয়া আমি এতিয়া নামঘৰলৈ গৈ আছোঁ। ওচৰৰ দোকান বজাৰবোৰ দেখি সৰু টিকলাকেইটাই বৰ আমনি দি আছে। আমি বোলো নামঘৰৰ পৰা আহি সকলো কিনি দিম। এয়া চাওকচোন, বৰদোৱা নামঘৰ ওচৰ পালোহি। কিমান ধুনীয়া পৰিৱেশ দেখি সঁচাই মনটো বৰ ভাল লাগি যায় দেই। আপোনালোকে বাৰু কোনোবা বৰদোৱালৈ আহিছেনে? আমাৰ ঘৰ পিছে বৰদোৱাৰ পৰা বেছি দূৰ নহয়, ওচৰতে। তথাপিও যোৱা নহয়। এয়া চাওকচোন, তাতে আৰু ভাগিনজনী মেট্ৰিক পৰীক্ষা আছে। সেয়ে ভাবিলোঁ বৰদোৱালৈ গৈ সেৱা আদি কৰি আহোঁ। সেয়ে সপৰিয়াল মিলি আজি বৰদোৱালৈ আহিলোঁ। এয়া চাওকচোন, কিমান ভক্তৰ সমাগম হৈছে। মোৰ কিন্তু এই ফুলকেইজোপাত বৰ চকু গৈ আছে দেই। এয়া চাওকচোন, ইমান ধুনীয়াকৈ সজাই থৈছে। এয়া আমি এতিয়া নামঘৰৰ ওচৰ পালোঁহি। এতিয়া চেণ্ডেল খুলি মেলি আমি নামঘৰত সেৱা কৰিব যাম। আজি কিন্তু বহুত মানুহ হৈছে দেই বৰদোৱাত। এয়া চাওকচোন, পৰিৱেশটো কিমান সুন্দৰ। আগতকৈ কিন্তু বহুত ভাল হ'ল বৰদোৱাখন। এয়া চাওকচোন, এই ককাজন আমাৰ পিছে পিছে আহি আছে। ক'লে বোলে মোক লগতে ব'লা, মই দেখাই দিম আৰু সেৱা কৰিব পাৰিবা। ককাজনক ক'লোঁ মই বোলো ভিডিঅ' কৰি আছোঁ দেই। ককাজনে কৈছে ভালকৈ কৰা, ভালকৈ কৰা। হাঁহি হাঁহি আহি আছে। এয়া চাওকচোন, এইগৰাকী আমাৰ আকৌ ডাঙৰ বাইদেউ দেই। সেইগৰাকী ভাগিন লাজতে একদম গামোচাখন মুখত লৈ লৈছে। চাওকচোন, এয়া এতিয়া নামঘৰত আমি সোমামগৈ গৈ। শৰাই ল'লোঁ, চাকি বন্তি ল'লোঁ। এই সকলোবোৰ লৈ মেলি এতিয়া আমি নৈবেদ্য গৃহলৈ যাম। তাতে গৈ সকলো জমা দিম। জমা দিয়াৰ পিছতহে তাত আকৌ কুপন এখন দিয়ে। সেই কুপনখন লৈ আমি পিছত সকলোবোৰ চাম বুলি ভাবিলোঁ আৰু। তাৰপিছত আমি এয়া নৈবেদ্য গৃহলৈ গ'লোঁ। গৈ মেলি তাত সকলো দি দিলোঁ, শৰাই ভাগ আগবঢ়ালোঁ। দি আহি আকৌ নামঘৰত সোমালোঁ। এতিয়া বোলো নামঘৰত সেৱা কৰি যাওঁ। সকলোৱে সেৱা কৰিবলৈ আগবাঢ়িলোঁ। এয়া চাওকচোন, নামঘৰৰ মণিকূট। মনটো বৰ প্ৰফুল্ল লাগে দেই ইয়াত আহিলে। এয়া চাওকচোন, ককাজনে আমাক লৈ আহিছে। আনি সকলোবোৰ কথা কৈছে। সেৱা কৰিলোঁ সকলোৱে। আৰু সেৱা কৰি মেলি এতিয়া আমি অকণমান ফুৰিম। ল'ৰা ছোৱালীকেইটাকো দেখাম কি ক'ত আছে। এই ককাজনে কৈ আছে আৰু সকলো কথা আমি শুনি মেলি আহিলোঁ আৰু। এতিয়া আমি নামঘৰৰ পৰা ওলাই অকণ ফুৰি আহিম।